মস্কা বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰম্ভণিতে ব্ৰেকিং নিউজ পাঁচদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ধুবুৰীৰ সীমান্ত শাখাৰ উপ আৰক্ষী অধীক্ষক যতীন দাসক গুৱাহাটীৰ বিশেষ আদালতে পাঁচদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে যতীন দাসক আৰু আৰক্ষী বিষয়াজনৰ লগতে চিণ্ডিকেটৰ কাণ্ডাৰী ৰফিকুল পাৰমাণিককো আৰক্ষীয়ে জিম্মালৈ লাভ কৰিছে আজিয়ে ধুবুৰীলৈ নিয়া হ'ব যতীন দাসক সোধা পোছা কৰা হ'ব তাৰপিছত শনিবাৰে পুনৰ গুৱাহাটীৰ বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব দাসক দুৰ্নীতি নিবাৰক আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে দুয়োজনৰে বিৰুদ্ধে সোমবাৰে ধুবুৰীত গ্ৰেপ্তাৰ কৰা হৈছিল সীমান্ত শাখাৰ উপ আৰক্ষী অধীক্ষক যতীন দাস আৰু চিণ্ডিকেটৰ কাণ্ডাৰী ৰফিকুল প্ৰামাণিকক ধুবুৰী আৰক্ষী অধীক্ষক অভিজিৎ গৌতম দিলীপৰ নিৰ্দেশত গ্ৰেপ্তাৰ কৰা হৈছিল সীমান্ত উপ আৰক্ষী অধীক্ষকগৰাকীক কেইবাটাও চিণ্ডিকেটৰ জড়িত অভিযোগ আছে আৰু এই অভিযোগতে গ্ৰেপ্তাৰ হৈছিল উপ আৰক্ষী অধীক্ষকগৰাকী ৰফিকুল প্ৰামাণিকৰ পৰা জব্দ কৰা হৈছে 4,00,000 টকা লগতে যতীন দাসৰ পৰাও জব্দ কৰা হৈছে 57,000 টকা সংক্ৰান্তত ধুবুৰী বৰ্ডাৰ ডি এছ পি যতীন চন্দ্ৰ দাস আৰু এজন একুইষ্ট আছে ৰফিকুল পৰামাণিক এই দুজনক এৰেষ্ট কৰা হৈছিল যোৱা কালি ৰাতি 2টামান বজাত আজি তেওঁলোকৰ প্ৰডাকশ্যন আছিলে গুৱাহাটীৰ বিশেষ আদালতত লগতে আমি সিহঁত দুয়োটাৰে হৈ বেইল পিটিশ্যনৰ আবেদন দিছিলোঁ মহামান্য আদালতে দুয়োপক্ষৰ কথা ভালদৰে শুনাৰ পিছত কেছটো আকৌ 5 তাৰিখে ফিক্স কৰিছে 5/6/2021 ফৰ প্ৰডাকশ্যন আৰু সিদিনাখন বেইল পিটিশ্যনৰ হেয়াৰিঙো হ'ব আৰু এই 5 দিনৰ কাৰণে যতীন দাস আৰু পৰামাণিকক পুলিচ কাষ্টডিৰ কাৰণে এলাউ কৰিছে মহামান্য আদালতে তেওঁলোকে 5 দিনৰ কাৰণে বিচাৰিছিলে আৰু মহামান্য আদালতে 5 দিনৰ কাৰণে এলাউ কৰিছে বৰ্তমান একো ডিছক্লোজ কৰা নাই দুয়োজনৰে মোবাইল 2টা ছিজ কৰা হৈছে কাৰণ গোটেই কেছটো মোবাইল টেলিফোনিক বাৰ্তাৰ ওপৰতে ভিত্তি কৰা হয় গতিকে 2টা মোবাইলে ছিজ কৰা আছে আৰু বাকী গোটেইখিনি বস্তু আণ্ডাৰ ইনভেষ্টিগেশ্যন আছে সেইকাৰণে মহামান্য আদালতে দুয়োপক্ষ শুনাৰ পিছত 5 দিনৰ কাৰণে পুলিচ কাষ্টডি এলাউ কৰিছে অৰ্থাৎ তদন্ত অব্যাহত আছে আৰু হয়তো আৰু বহুখিনি কথা তেওঁ সোধা পোছা কৰাৰ লগে লগে ওলাই পৰিব আন কিছু খবৰলৈ আগবাঢ়িম অন কেমেৰা ড্ৰাগছ আসক্তৰ আত্মহত্যাৰ চেষ্টা ড্ৰাগছ সেৱনৰ বাবে চুৰি কৰি আৰক্ষীৰ জালত পৰিল নগাঁৱৰ মহম্মদ ৱাকিল ভূঞা আৰু তাৰ পিছতে এই 2টা ঘটনাই কিন্তু চকু কপালত তুলিছে সকলোৰে আৰক্ষীৰ বাহনতে এখন কেচিৰে নিজৰ ডিঙি কটাৰ চেষ্টা কৰিলে ৱাকিলে আৰু পিছত আৰক্ষীয়ে ৱাকিলৰ পৰা কাঢ়ি নিছে কেচিখন এই সমগ্ৰ দৃশ্য বন্দী হৈছে কেৱল নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাত ৱাকিলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে সোণৰ গহনা লগতে বৃহৎ পৰিমাণৰ চুৰি কৰা আন কিছু সামগ্ৰী নগাঁও ৰেল ষ্টেচনত চুৰি সামগ্ৰীসহ গ্ৰেপ্তাৰ হৈছিল ৱাকিল আৰু বহু নামঘৰত চুৰিকাণ্ড সংঘটিত কৰিছিল এই অভিযোগ আছে ৱাকিলৰ বিৰুদ্ধে উদ্ধাৰ হৈছে নামঘৰৰ 20টাকৈ গামলা লেপটপ উদ্ধাৰ কৰা হৈছে কেমেৰা উদ্ধাৰ কৰা হৈছে ইনভাৰ্টাৰ উদ্ধাৰ কৰা হৈছে 10 পাত সোণৰ খাৰু উদ্ধাৰ কৰা হৈছে আৰু বহু ধৰণৰ সামগ্ৰী আছে ৱাকিলৰ সৈতে থকা আন 3টা চুৰে কিন্তু পলাই সাৰিবলৈ সক্ষম হয় আজি ৰাতিপুৱা 5মান বজাত মই আমাৰ বি ডি পি মানুহ এজনে মোক ফোন কৰিলে যে ষ্টেচনৰ সন্দেহজনক চুৰ কেইটামান দেখা গৈ আছে শুনা পাই মই উঠি আহিলোঁ অহাৰ পিছত সিহঁতে মোক দেখা পায় সিহঁতৰ পিঠিত এই বেগখন আছিল এই বেগখন সিহঁতে জংঘলত পেলাই থৈ পেলাই ধৰিল ধৰিব নোৱাৰিলে চুৰকেইটাক বেগটো খুলি পেলাই চাওঁ লেপটপ চেপটপ আশা পাশে বিচাৰিলোঁ এইবিলাক গোটেইখিনি বস্তু মই পৰৱৰ্তী খবৰলৈ আগবাঢ়িম সমাগত বাৰিষা অহাৰ লগে লগে বৰষুণ বাঢ়িব আৰু স্বাভাৱিকতে মহানগৰবাসীৰ কিছু চিন্তা আছে বাৰিষাৰ বতৰত গুৱাহাটী মহানগৰীত কৃত্ৰিম বানপানী ৰোধৰ বাবে সাজু হৈছে গুৱাহাটী পৌৰ নিগম ফ্লাড ফ্ৰী গুৱাহাটী মহানগৰীৰ অধীনত 700টা নলা 6টা নৈ নিষ্কাশনৰ কামত নিয়োজিত হৈ পৰিছে বিষয়া কৰ্মচাৰীসকল লগতে গুৱাহাটী পৌৰ নিগমৰ অধ্যক্ষই নিজে তৎপৰতা প্ৰদৰ্শন কৰিছে আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক উৎপল হালৈৰ
নতুন মুখ্যমন্ত্রী শপথ লওয়ার পিছতে তৎপর হয়ে পড়েছে সকলো বিভাগ আর মিশন ফ্ল্যাটফ্রির অধীনত গুহী মহানগরীর গুহী পৌর নিগমে ইতিমধ্যে অভিযান আরম্ভ করেছে আর গুহী মহানগরীর প্রতিটি স্থান তথ্যসকলে চাফচিকুণ করেছে আর গুহীর বৈশিষ্ট্য ইতিমধ্যে খান্দি আছে আর তার পরিবেশ মূল সতীর্থ দেখাব যেহেতু গুহী মহানগরীত বানপানী হয় প্রতিবারে আর বারিষা সমাগত তেনে পরিপ্রেক্ষিততে বারিষার বানমুক্ত করার স্বার্থতে এনেদরে দিনে নিশায় ব্যস্ত হয়ে পড়েছে আর এই মুহূর্তত জি এম সির অধ্যক্ষ ডাঙরিয়া আহিছে মূল সতীর্থক দেখাবলে আহ্বান জানাইছো জি এম সির অধ্যক্ষ ডাঙরিয়া তখেতে নিজে আসলে কাম কাজ পর্যবেক্ষণ করেছে এ গুহী মহানগরীর বৈশিষ্ট্য নয়ের কিছু দৃশ্যাংশ যেহেতু বৈশিষ্ট্য নয় হাউকুচি হয় হরলু নদ পড়েছে ইয়াতে ইতিমধ্যে ডেজলা লাগিয়ে আছে আর আমার এর একাংশ অধ্যক্ষ ডাঙরিয়া আছে জি এম সির তার সন্দর্ভে ইঞ্জিনিয়ার ডাঙরিয়া আছে তখন জানাব বিচার স্যার কি ধরনের পদক্ষেপ লিখছে আপনাদের আমি আসলতে আমি মিশন ফ্ল্যাটফ্রি এই মিশন ফ্ল্যাটফ্রির অধীনত আমি এই মানে আমার যে এটা বারিষা কালত যে আমার গুহীত কৃত্রিম বানপানীর সৃষ্টি হয় সেই কৃত্রিম বানপানী রোধ করবর কারণে মিশন ফ্ল্যাটফ্রি আমার একটা প্রজেক্ট আছে অকল জি এম সি নয় ইয়াত আমার ডেপুটি কমিশনার ডাঙরিয়ায় নেতৃত্ব দিয়ে আমার জি এম সি জি এম ডি পি ডব্লিউ ডি রেলওয়ে বি এস এন এল ওয়াটার রিসোর্স এই ডিপার্টমেন্টবিলাক লৈ এটা মিশন ফ্ল্যাটফ্রির আমি অধীনত এই প্রজেক্টবিলাক আমি আরম্ভ করেছো প্রায় 700 ড্রেন্স আর 6-8 রিভার আমি জি এম সির অধীনত সাফা করবো লৈছো আর জি এম ডিও তেনেকে করে তেওঁলোকৰ ওয়াটার বডিবিলাক ডিসিল করে ডিসিলটেশনের কারণে আমি অগ্রসর হয়েছো এতিয়া আর গুহীত কৃত্রিম বানপানী রোধ করবর কারণে যাওয়া বছর আর তার যাওয়া বছর আপনাদের দেখিছে আগে আজি 3-4 বছর আগত অনিলনগর নবীনগরত বানপানীর তলত বুর গিয়ে থাকে বহুদিন হলে কিন্তু যাওয়া বছর আর তার আগের বছর মোটামুটি পরিমাণে জোরজত পানি কমিছে এই মেন কারণটি হল জি এম ডি অধীনত আমার মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া জিডিজি মিনিষ্টার আসে তখেতর নির্দেশত আমি এটা একটা ডাঙর প্রজেক্ট আমি করেছো গোটে পানিতে বন্দাজান আর ব্রহ্মপুত্রলৈ ডাইভার্ট করাইছো প্রায় 30% পানি সেইফালে গেছে কিন্তু আজিকালি অকমান সময়তো আমার বহুত কম সময় জমা হয়ে থাকে জুড়ত সেইটো অকম কিছু পরিমাণে হলেও সফল হয়েছে সম্পূর্ণ সফল হওয়া নাই আমি কারণ গুহীখন বহু জটিলতা আছে গুহী পৌর নিগমের মুখ্য অভিযন্ত্র হয়েছে ইতিমধ্যে স্পষ্টভাবে উল্লেখ করেছে যে গুহী মানমুক্ত হব আর ইতিমধ্যে 30% অধিক কাম অগ্রসর হয়েছে আর মুখ্যমন্ত্রী শপথ লওয়ার পিছতে বা অশোক সিংহলের নেতৃত্বে তথ্যসকলে তৎপর হয়ে পড়েছে আর 700 নলার কাম কাজ আরম্ভ হয়েছে তার সমান্তরক 8 নদী বৈশিষ্ট্য নয় ভরলু নয় আর খনন কার্য আরম্ভ করে আর নাহরকটিয়া নাহর ফুটুকি এটা পিঞ্জরাবদ্ধ করা হয়েছে নাহরকটিয়া নামফাকে গাঁত নাহর ফুটুকি পিঞ্জরাবদ্ধ হয়েছে আজি পুয়াই বন বিভাগে স্থাপন করা পিঞ্জরাত আবদ্ধ হল নাহর ফুটুকি কেবা মাহ ধরে নামফাকে গাঁওখনের রাইজর পশুধন ভক্ষণ করে তীব্র একটা আতঙ্কর সৃষ্টি করে আহিছিল এই বাঘটুয়ে আর নাহর ফুটুকি এনেক পিঞ্জরাবদ্ধ করবলে সক্ষম হওয়াত অবশেষত রাইজে স্বস্তির নিশ্বাস পেলাইছে নাহর ফুটুকি পিঞ্জরাবদ্ধ হওয়া গাঁওবাসী যথেষ্ট সকাহ পাইছে বাঘটোয়ে যা কেবা মাহ ধরে গাঁর প্রায় 50টার অধিক গরু পোয়ালি তেনেকা কই মানে ভক্ষণ করে আছে খাই আছে গতি আজি বাঘটো পিঞ্জরাবদ্ধ হওয়াত আমি ভাল লাগছে আর পরবর্তী খবর টিহুর বালিগাঁওত রাইজে মেরামতি করেছে বান বিধ্বস্ত গড়কাপ্তানী পথ টিহুরপরা হারিভাঙ্গা হয়ে বালিগাঁওর মাঝে নলবারীল যা অতি ব্যস্ততাপূর্ণ আর গুরুত্বপূর্ণ মূল গড়কাপ্তানী পথটর বালিগাঁওত প্রতি বছরে বানপানীর সময় পথর উপরে পানি বাগরি পথটর বিভিন্ন ঠাই বিধ্বস্ত হয়ে পড়ে কিন্তু সরকার তথা গড়কাপ্তানী বিভাগক বান বিধ্বস্ত গড়কাপ্তানী এই পথ চা মেরামতি করবলে রাইজে বারম্বার অনুরোধ করে আহিছে যদিও আজিলেক কিন্তু মেরামতির ব্যবস্থা কোনেও নকরিলে পুনের আহিছে বারিষা পুনের চিন্তা বাড়িছে জনতার যার বাবে এটা শঙ্কিত হয়ে আছে গাঁর বাসিন্দা সকল হেয়ে সরকার তথা গড়কাপ্তানী বিভাগলৈ বাট না চাই অবশেষত নিজে হাতে কামে লাগিছে বালিগাঁওর জেউতি সংঘর উদ্যোগত স্থানীয় রাইজ উলাই আহিল গড়কাপ্তানী পথচোয়া মেরামতি করবলৈ এই যে ব্যস্ত পথ কৈঠালকুচি হারিভাঙা এই পি ডব্লিউ ডি এই ব্যস্ত পথ আজি 3 বছর আগতে বান্ধিছিল নতুনকৈ ইয়াক নতুনকৈ নির্মাণ করা হয়েছিল এই নতুন নির্মাণ করার ক্ষেত্রে ঠিকাদারের যে মইমতালি সেই ঠিকাদারের মইমতালির কারণে রাস্তাটি অতি নিম্নমানের হয়েছে বিভিন্ন বিভাগের ওসর আমি যাওয়ার পিছতো আমার এই রাস্তাটি সম্পূর্ণ হয়ে নুঠিল ইয়াক মানে
সুচল করে নিদিলে সাইড বামটোর যে ঠাই সম্পূর্ণরূপে বিধ্বস্ত হয়ে আছিল বানপানী, সেই বিধ্বস্ত হওয়া ঠাইখিন আমি নিজাববিয়া ট্রেক্টরে দূরের মাটি আনি সেই মাটিখিন আমি সমান করে দি রাস্তাটা একটা সুচল পরিবেশ করার আমি চেষ্টা করছো। খবরধারা অব্যাহত রাখি, সময় আছে বাণিজ্যিক বিরতির। করোনা মহামারীর ফলত রাজ্যের ক্ষুদ্র ক্ষুদ্র উদ্যোগ সমূহ বন্ধ হওয়ার উপক্রম হয়েছে। বিশেষকৈ রাজ্য সরকারে করোনার বাবে জারি করা এসওপিয়ে অধিক ক্ষতিগ্রস্ত তুলিছে। তেনে বহু ক্ষুদ্র উদ্যোগক বাজার আর আন্তঃ জেলা যাতায়াত বন্ধ থাকা উৎপাদিত সামগ্রী বিক্রি করব পৰা নাই। পানীত হাঁহ নচর অবস্থায় এটা এনে বহু উদ্যোগর আর এই লোকজনের নাম পরেশনাথ। বাক্সা জেলার ভবানীপুরের বি ব্লক গাঁওয়ার পরেশনাথে বিগত 15 বছর ধরে ঘরতে উৎপাদন করে আহিছে পাট মুগার কাপড়। পিছে বিগত বর্ষর করোনার প্রথম লহরের বাবে দিয়া লকডাউনের পর বর্তমানলকে নিজের তাঁতশাল বন্ধ করবলগাই হয়েছে। তেনে একটা অবস্থার সূত্রপাত ঘটিছে। তাঁতশালত উৎপাদিত কাপড়বোর বিক্রি করব নোৱাৰাত আর্থিকভাবে লোকসানের সম্মুখীন হয়েছে যথেষ্টখানি। মই অসুবিধার সম্মুখীন হয়েছি যোৱা বছর যে লকডাউন দিছিলে তারপর অসুবিধা সম্মুখীন হয়ে আছো। প্রডাকশন হাই প্রডাকশন খানি বিক্রি করার কারণে আমি সমস্যার সম্মুখীন হয়েছো। প্লাস যিখিনি সহযোগী আছিলে সহযোগী সকলক মানে ম্যানেজ করার কারণে মই অসুবিধার সম্মুখীন হয়েছো। বর্তমান কাপড়টো পাট কাপড় বনোয়া হয়েছে, গামোচা বনোয়া হয়েছে, ডর গামোচা। এটা যেহেতু লকডাউন বিক্রি করাতে সুবিধা হয়েছে, লকডাউন হিসাবে বিক্রি করার মানে অহা যাওয়ার বহুতই অসুবিধা হয়েছে। আর অসুবিধা হওয়ার কারণে মানে মানে কাম স্টপ করে দিবলগা হয়েছে, যে কাম চলাবই পড়া নাই। গোলাঘাট শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত কোভিড আক্রান্ত দুই প্রসূতির মুখত এটি আনন্দর বন্যা। জন্ম দিছে দুই সন্তান, চিকিৎসক নার্সরও মাজত দেখা গৈছে আনন্দ। পিপি কিট পরিধান করে অস্ত্রোপচার করে নতুন অভিজ্ঞতার লগতে দুই মাতৃর মুখত হাঁহি বিৰিঙাইছে চিকিৎসকে। করোনা মহামারীর ভয়াবহতার মাজতে গোলাঘাটের তিনজন চিকিৎসকে দেখাইছে উৎকৃষ্ট নিদর্শন। দুগৰাকী করোনাত আক্রান্ত প্রসূতি মহিলা সুকলমে অস্ত্রোপচার করে সন্তান জন্ম দিছে। আর প্রসূতি দুগৰাকীর সন্তান দুটি কোভিড নেগেটিভ, সে আটাইতকৈ ভাল কথা। এক জটিল ক্ষণত সন্তান জন্ম লাভ করা দুই এই প্রসূতির আসলতে আমি এটা সার্ভিস দিব আমি ইচ্ছা করো, কিন্তু কেতিয়াবা আমিও মানুষ গতি কেতিয়া ভয় লাগে। তথা আমি তাই ভয়ের মাজে আজ নিজের ভগবানের নাম লৈ আমি করলো যাতে সকলের সুবিধা হোক, তেওঁলোকে সার্ভিসটা ভালকে পাও। আর আমি যেহেতু কোভিডের লগত যুঁজিব লাগবে, গতি আপনার আহক সকলের আহকত আমি আহক করে পেলে আজি কামটা যাতে সুকলমে করলো, এটা ভালে ভালে আছে। পিপি কিট পিন্ধি দুটাকে অপারেশন একলগে করাটা সম্ভব নয়, গতি যে এইখানে কষ্ট করলে আমার গোলাঘাট রাজ্যের কারণে এটা একটা ভাল খবর। এক্সিডেন্টলি ভাল লাগিছে তেখেতসকলক, মানে যদি এইটো আমি যদি নকরো অবহেলা হয়ে থাকি যাব। দুটা লড়া হয়েছে, একটা ছোৱালী, বাচ্চা কেটে করা হয়েছে, দশটা কেটে নেগেটিভ দেখা। ওদালগুড়ি জেলার হৃৎপিণ্ড স্বরূপ বঙ্গলদৈ ভুটিয়া চাং পথছোৱা, কিন্তু এই পথর দুরাবস্থা এটা জলাকলা খুয়াইছে বহু দেশী বিদেশী পর্যটকক। আমি দৃশ্য দেখাবলৈ লৈছো। বিদেশী কোম্পানির 22খনক বাগান আর বরনদী সংরক্ষিত বনাঞ্চললৈ যোৱা পথ হৈছে বঙ্গলদৈ ভুটিয়া চাং পথ। তিনি বছরে পথটো নির্মাণত কোনোৱে গুরুত্ব আরোপ নকৰিলে লোক নির্মাণ বিভাগে, যার পরিপ্রেক্ষিতত এই ধরনের একটা পথর দুরাবস্থায় জিয়াটো ভুগাইছে সকলকে। এই সন্দৰ্ভত অধিক জানিম, এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ। মই এটি পথৰ ওপৰত উপস্থিত আছোঁ আৰু এই পথটো হৈছে মঙলৈ ফুটিয়া চাং পথ। আৰু এই মঙলৈ ফুটিয়া চাং পথটো হৈছে ওদালগুৰি জিলাৰ মেৰুদণ্ড হৃৎপিণ্ড স্বৰূপ এই পথ। আৰু এই পথটো দূৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাব। প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, আজি 3 বছৰ ধৰি এই পথটোৰ কোনো মেৰামতি কৰা নাই, আৰু যাৰ ফলত সাধাৰণ জনতাকে ধৰি যি পথাচাৰী আছে পথাচাৰীসকল আহিব নোৱাৰে আৰু নোৱাৰিছে। কিদৰে আচলতে প্ৰকাণ্ড প্ৰকাণ্ড পুখুৰী সদৃশ গাঁত হৈছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। এয়ে হৈছে মঙলৈ ফুটিয়া চাং পথৰ দূৰৱস্থা। এই মঙলৈ ফুটিয়া চাং পথটোৰে ওদালগুৰি জিলাৰ প্ৰায় 22খনকৈ অধিক বাগান আছে আৰু সেই বাগানলৈ এই গাড়ীসমূহ এইফালৰ পৰা আহে। বহু দেশী বিদেশী পৰ্যটক এইফালে আহে। তাৰপিছত কিন্তু তেওঁলোকৰ এই পথৰ দুৰৱস্থা দেখা পাই বহু লোক ইতিমধ্যেই ঘূৰি যাব লগা হৈছে। কিছু সংখ্যক লোক আছে যে চাইকেল আৰোহী আছে, কিছু লোক আছে, তেওঁলোকৰ পৰা মই মনৰ বতৰা জানিবলৈ চেষ্টা কৰিম। আচলতে তেওঁলোকে প্ৰতিদিনে এই পথেৰে অহা যোৱা কৰে। গতিকে পথটো কেনেকুৱা আপোনালোকে যিটো সদায় এই পথেৰে অহা যোৱা কৰে? পথটো একদম বেয়া হৈ গৈছে, অহা যোৱা আমাৰ ইমান কষ্ট হয়, কোনো বেমাৰলৈ যাব নোৱাৰে, ডাঙৰ ডাঙৰ দ হৈ গৈছে। আজি 3 বছৰমান হ'লেই বাটটো নবনায়েই, বাটৰ অৱস্থা একদম বেয়া।
কেনেকুৱা পথৰ অৱস্থা কেনেকুৱা দাদা? পথৰ অৱস্থাটো বহুত বেয়া, দেখা পাইছে আপোনালোকে কেমেৰা যেতিয়া চাই আছে। চৰকাৰেতো কোনো ব্যৱস্থাই নলয়, বনাব লাগে ৰাস্তাটো পাৰিলে। খৰালি দিনত কিমান ধূলি? খৰালি দিনত ধূলিটো বহুত হয়, ইয়াতে অহা যোৱা কৰা বহুত অসুবিধা আমাৰ। এতিয়া বাৰিষাটো ইয়াত দেখা পাইছে আপোনালোকে পানী ইয়াত হৈ যায় এইদৰে। আচলতে অলপ ৰ'ব, আপোনালোকে সদায় অহা যোৱা কৰে এই পথেৰে? কেনেকুৱা পথটো? বহুত বেয়া হৈছে, অহা যোৱা কৰিবৰ কাৰণে বহুত অসুবিধা হৈছে। চৰকাৰক কি আহ্বান জনাব? চৰকাৰক এইটোৱে আহ্বান জনাব বিচাৰিছোঁ যে আমাৰ এই পথটো বহুত বেয়া হৈছে আৰু পানী ভাল কৰিবৰ কাৰণে পথটো ভাল কৰি দিব লাগে। গতিকে যি এই ডাম্পাৰ আহিছে, মই কেমেৰা সহযোগে দেখুৱাব, আচলতে কিদৰে আহিছে তেওঁলোকে, কিদৰে কি অৱস্থাত আহিছে, এইদৰে আচলতে এইমছৰ ডিউটিত এইখন গাড়ী আহিছে। ইয়াৰ পৰাই যিহেতু শিলবালি তেওঁলোকে যোগান ধৰে, গতিকে কেনেকুৱা পথটো মই তেওঁলোকৰ পৰা মই জানিব বিচাৰিম যে আচলতে কিমান কষ্ট হয় তেওঁলোকে গাড়ী চলাবলৈ। তেওঁলোকে এইমছ ডিউটিত আছে, ওদালগুৰি জিলাৰ এই হৃদপিণ্ড স্বৰূপ এই পথটো। আৰু এই পথটো দুৰৱস্থাই সকলো লোককে জ্বালাকালা খুৱাইছে। অতি শীঘ্ৰে ৰাইজৰ দাবী এই পথটো পুনৰনিৰ্মাণ কৰি যাতে ৰাইজৰ যাতায়াত সুব্যৱস্থা কৰে, তাকে সকলোৱে আশা কৰিছে। কামপুৰৰ চাংচুকি আদৰ্শ চাৰিআলিত সোমবাৰে আৰক্ষীয়ে আটক কৰিছে ড্ৰাগছ আসক্ত 5 জনকৈ যুৱকক, আৰু স্থানীয় ৰাইজে দৌৰাই দৌৰাই আটক কৰিছে। আৰক্ষীক গতাই দিছে এই 5 জন যুৱকক। ধৃত যুৱককেইজনৰ পৰা চিৰিঞ্জ আৰু খালী কণ্টেইনাৰ উদ্ধাৰ কৰিছে। এই যুৱককেইজন নগাঁৱৰ শুভ্ৰজিৎ বৰা, চামিন চাংমা, কামপুৰৰ অভিজ্ঞান বৰা, জয়ন্ত আৰু হিৰণ ডেকা ৰজা বুলি জানিব পৰা গৈছে। কি নাম তোমাৰ? হিৰণ। হিৰণ কি লিখা? হিৰণ ডেকা ৰজা। তোমাৰ নাম? কামপুৰ। ক'ত? ক'ত আহিছিলা? তোমালোকে ড্ৰাগছ বিক্ৰী কৰা নে খোৱা? কি কৰিবলৈ আহিছিলা? ইয়াততে আছা। তোমাৰ কি হয়? কি নাম তোমাৰ? শুভ্ৰজিৎ। কি লিখা? আৰু তোমাৰ? সামিন। আৰু তোমাৰ নাম কি? সমগ্ৰ ৰাজ্যতে চলিছে ড্ৰাগছ বিৰোধী অভিযান, হয়তো সেইবাবে চাহিদা বৃদ্ধি পাইছে নিষিদ্ধ ড্ৰাগছৰ। যোৰহাটত বাইকেৰে ছাগলী চুৰি কৰি অৱশেষত আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ সেৱনকাৰী যুৱক। চি চি টিভি কেমেৰাত বন্দী হৈছে কেনেকৈ 2 জনকৈ যুৱকে আধুনিক বাইকত চুৰি কৰি নিছে ছাগলী এটা। পথৰ কাষত থকা ছাগলী এনেদৰে বাইকত চুৰি কৰি নি বিক্ৰী কৰিছে ব্যৱসায়ীক। ড্ৰাগছ আসক্ত যুৱকে সংঘটিত কৰিছিল এই ঘটনা, কিন্তু চি চি টিভিত বন্দী হোৱা দৃশ্যৰ ওপৰত ভিত্তি কৰি অৱশেষত স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে কৰাত কৰিলে ছাগলী চুৰ কৰা যুৱকক। যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ সমীপৰ পৰা এখন বাইকত ছাগলী চুৰি কৰি নিয়া শিৱা দাস নামৰ যুৱকজনক স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে কৰাত কৰিছে। আনহাতে চুৰি ছাগলী ক্ৰয় কৰা ব্যৱসায়ী শফিকুল ইছলামকো ছাগলীসহ আৰক্ষীয়ে কৰাত কৰিছে। ধৃত যুৱকজনৰ পৰা আৰক্ষীয়ে সন্দেহজনক ড্ৰাগছ থকা এটা চিৰিঞ্জ উদ্ধাৰ কৰিছে, আৰু চুৰি কাৰ্যত লিপ্ত থকা আনজন সহযোগীকো আৰক্ষীয়ে অচিৰে কৰাত কৰিবলৈ সক্ষম হ'ব বুলিও জানিবলৈ দিছে। এজন চুৰ ধৰিলে সেইজনক আমি ফুটফুচ কৰাত গম পালোঁ যে এজন বেলেগ এজন বেপাৰীক বিক্ৰী কৰিছে। তাৰপিছত আমি গৈ বেপাৰীজনক তেতিয়া চাৰ্জ কৰিলোঁ, তেওঁৰ ঘৰত সেই ছাগলী পাই দিলোঁ। ড্ৰাগছৰ এটা চিৰিঞ্জ পালোঁ আৰু এটা কণ্টেইনাৰ। তেওঁ নামটো কি জানিব পাৰিলে? নামটো কিবা ডাছ বুলি ক'লে। কি ক'লে? কিবা ডাছ আছিলে। কি ডাছ আছিলে? আৰু ছাগলী কেইটা হৈছে? 2টা ছাগলী পাই গৈছে। এতিয়া যিটো অভিযান চলিছে এই অভিযানটোতে চব ওলাই পৰিব লাগে, কোন ল'ৰা ইয়াত জড়িত হৈ আছে, কোনে বিকে, কোনে খায়, কোনে কি কৰে, এই ড্ৰাগছ মুক্ত হ'ব লাগে। আমাৰ যোৰহাটখন এনে সাংস্কৃতিক নগৰী হয়, গতিকে ইয়াত এনেকৈ এটা অসামাজিক কামটো আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। শ্ৰীৰামপুৰৰ হিমলুটাপত গুলীয়াগুলীৰ ঘটনা। আৰক্ষীৰে গুলী চালনা, চোৰাং গৰু সৰবৰাহকাৰী আৰু গুলীবিদ্ধ চোৰাং গৰু মাফিয়া হিমলুটাপুৰ শ্বাহ জামাল শ্বেখ। কোকৰাঝাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সুৰজিৎ সিং বানেছাৰৰ নেতৃত্বতে এটা অভিযান চলোৱা হৈছিল, য'ত অভিযানকালত সফলতা লাভ কৰিছে আৰক্ষীৰ দলটিয়ে। অভিযানকাৰী আৰক্ষীৰ দলে গৌ মাফিয়া শ্বাহ জামালৰ বিৰুদ্ধে 5 জাই গুলী চালনা কৰাৰ বিপৰীতে শ্বাহ জামাল শ্বেখে আৰক্ষী বাহিনীক লক্ষ্য কৰি 2 জাই গুলী ফুটাইছিল।
গুলিবিদ্ধ শাহজামাল শেখক সম্প্ৰতি কোকৰাঝাৰ ৰূপনাথ ব্ৰহ্ম অসামৰিক চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰি থকা গৈছে। আৰক্ষীৰ এই অভিযানৰ উমান পাই গোমাফিয়া শেখে অভিযানকাৰী আৰক্ষীৰ দলটোলৈ লক্ষ্য কৰি পিষ্টলেৰে গুলিয়াই খেতিপথাৰৰ ফালে পলাই যোৱাৰো চেষ্টা চলাইছিল। অভিযানকাৰী আৰক্ষীৰ দলটোৱে প্ৰত্যুত্তৰ দিয়াত গোমাফিয়া শাহজামালৰ ভৰিত এটা গুলী লাগি আহত হয়। আৰক্ষী বিষয়াক হত্যা কৰাৰ অপচেষ্টা চলোৱাৰ অপৰাধত শাহজামালৰ বিৰুদ্ধে 307 ধাৰাৰ গোচৰ ৰুজু হৈছে আৰু শাহজামালৰ জিম্মাৰ পৰা পিষ্টলৰ 4 যায় সক্ৰিয় গুলী উদ্ধাৰ কৰা হৈছে। উল্লেখযোগ্য যে শাহজামাল কেইবাটাও চিণ্ডিকেটৰ সৈতে জড়িত আৰু তাৰে কিছু চিণ্ডিকেট আন্তঃৰাষ্ট্ৰীয় চক্ৰৰ সৈতে জড়িত থকাৰ ক্লু পোৱা গৈছে বুলি আৰক্ষী অধীক্ষকে জানিবলৈ দিছে। শাহজালাল শেখ रहने वाला सिमाल टप्पू, आज हमें सुबह न्यूज़ मिली, एक इनपुट मिला था, रिलायबल इनपुट, कि वो मार्केट में घूम रहा था, ओपन में देखा गया था। तो इसीलिए हमने हमारे एडिशनल एसपी हेडक्वार्टर के लीडरशिप में एक टीम को भेजा था, और टीम को भेजने के बाद में पूरे एरिया को कॉर्डन एंड सर्च ऑपरेशन जब चल रहा था, तब वो एक बाजू के खेत में जब भागा, हमारी टीम उसका पीछा करने गई, तब उसने अपने उसके पास जो पिस्टल था उसमें से हमारी टीम के ऊपर फायर किया। तो इन रिटेलिएशन हमारी टीम ने जो फायर किया उसमें वो थोड़ा सा जख्मी हुआ है, तो अभी उसको यहाँ हॉस्पिटल में ले आ रहे हैं और उसका अभी इलाज चल रहा है। एक्चुअली ही वॉज इन्वॉल्व इन कैटल स्मगलिंग प्लस 307, दैट मीन्स अटेम्प्ट ऑफ मर्डर ऑफ एन पुलिस ऑफिसर, इन केसेस में वो इन्वॉल्व था। शाहजलाल शेख, रेसिडेंट ऑफ सिमाल टप्पू, गोसाईगांव पुलिस स्टेशन। उसको वैसे एक गोली लगी है, हमारे तरफ से टोटल 5 गोलियां फायर की गई थी, हमारे टीम के ऊपर उसने 2 गोलियां फायर की थी, एंड प्लस उसके पिस्टल में 4 लाइव एम्युनिशंस मिले हैं। পৰৱৰ্তী খবৰ, সমগ্ৰ ভাৰতৰ লগতে অসমৰ প্ৰতিখন জিলাত কোভিডৰ ভয়াৱহ ৰূপ এতিয়া এফালে পেটৰ তাৰণা আৰু আনফালে কিন্তু লকডাউনত বিপৰ্যস্ত হৈছে সৰ্বসাধাৰণ। কিন্তু তাৰ মাজতে তিনিচুকীয়াৰ 4 ব্যক্তিৰ মহানুভৱতা, ব্যক্তিগত খৰচেৰে আৰক্ষী আৰু পথপথৰ দৰিদ্ৰ লোকসকলক আহাৰ প্ৰদান কৰাৰ লগতে তেওঁলোকে ছেনিটাইজেশ্যনৰ ব্যৱস্থা কৰিছে। এই বিপদৰ সময়ত এই 4 ব্যক্তিৰ মহানুভৱতাক শলাগ লৈছে বিভিন্নজনে। আগবঢ়াইছে প্ৰতিবেদন আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ। তিনিচুকীয়াৰ যি এই মুহূৰ্তত পৰিৱেশ ভয়াৱহ হৈছে, কিয়নো ইতিমধ্যে বহুতো লোক কৰোণাত আতংক হৈছে, কিন্তু তাৰ মাজতে ক'ব লাগিব যে এই ভয়াৱহতাৰ মাজতো যে মানৱতাৰ উৎকৃষ্ট নিদৰ্শন দেখাবলৈ কিছু লোক এতিয়া বৰ্তমান ওলাই আহিছে। তেওঁলোকে এই মুহূৰ্তত খাদ্য বিতৰণ কৰিছে, যি আৰক্ষী হওক বা যি দৰিদ্ৰ শ্ৰেণীৰ লোকসকল হওক, সকলোৰে মাজত যি খাদ্যৰ বাবে যি অভাৱত যি তেওঁলোকে অনাতনত যি ফুৰিবলগীয়া হৈছে, তেওঁলোকক আজি ইতিমধ্যে বা কৰ্তব্যৰত যি আৰক্ষীসকল আছে তেওঁলোকে যি এইটো পুৱাৰ ভাগৰ পৰা যি এনেদৰে সকলো প্ৰতিদিনে নিজৰ যি ডিউটি তেওঁলোকে কৰি গৈ আছে, তেওঁলোকৰ প্ৰতি আজি লক্ষ্য ৰাখি আজি এই সকলো ওলাই আহিছে আৰু তেওঁলোকে সকলোকে ছেনিটাইজ কৰাইছে নিজৰ ববীয়াৰ পৰা, আৰু তাৰ লগতে খাদ্য বিতৰণ কৰিছে, আৰু তেওঁলোকক যিটো গ্ৰুপটো মোৰ লগত আছে আৰু সেই তেওঁলোকৰ